নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু মই পূৰা সাজি কাচি আৰু যিহেতু আগন্তুক সৰস্বতী পূজা আহি আছে, আপোনালোকৰ বাবে এটা চিম্পল মেকআপ লুক এটা লৈ আহিছোঁ। আপোনালোকে সকলো যাতে কৰিব পাৰে আৰু অতি কম খৰচৰ কম বস্তুৰে আপোনালোকে এটা চিম্পল মেকআপ কৰি দিনত কেনেদৰে যাব পাৰে তাৰে এটা মেকআপ লুক আপোনালোকক দেখুৱাম আজি। সৰস্বতী পূজা বুলি বহুতৰে বহুত আয়োজন, যেনেকৈ ছোৱালীবোৰৰ বিশেষকৈ এমাহ আগৰ পৰাই কাপোৰ কিনাৰ পৰা ব্লাউজ চিলোৱাৰ পৰা বহুত বেছি আয়োজন, বছৰটোৰ পৰা বছৰটোলৈকে। এটা বছৰত যিহেতু এদিনেই পোৱা যায় আৰু এযোৰ কাপোৰ পিন্ধিবৰ বাবে সকলোৰে বহুত বেছি মন থাকে আৰু সকলোৱে বিভিন্ন ধৰণৰ শাৰী মেখেলা চাদৰ পিন্ধে, কিন্তু আমাৰ সকলোৰে ঘৰত এনেকুৱা মুগাৰ কাপোৰ থাকে, কিন্তু আমি মুগাৰ কাপোৰবোৰ নিপিন্ধোঁ। আমি বছৰে বছৰে কাপোৰ লওঁ বা সেইযোৰ কাপোৰ পিন্ধোঁ, কিন্তু মই আজি আপোনালোকক এই মুগাৰ ড্ৰেছযোৰ টচ মুগাৰ হয়, এইযোৰ ড্ৰেছেৰে আপোনালোকক কেনেকৈ ধুনীয়া হৈ যাব পাৰে, একদম চিম্পল লুক ক্ৰিয়েট কৰিব পাৰে, আপোনালোকক তাকে দেখুৱাম। আপোনালোকৰ সকলোৰে ঘৰত থকা মেকআপ, যিহেতু ছোৱালীবোৰে মেকআপ কৰে আৰু সকলোৰে ঘৰত কিবা নহয় কিবা এটা থাকে, আৰু একেবাৰে সাধাৰণভাৱে মই মেকআপ লুকটো আপোনালোকক দেখুৱাম। মেকআপটো চাব আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে, আৰু যদি ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই পূৰা ফুল ড্ৰেছটো পিন্ধি ল'লোঁ আৰু এতিয়া মই এটা মেকআপ কৰিম, চিম্পল লাইট মেকআপ আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই থাকিম। এতিয়ালৈকে মই মুখত একো লগোৱা নাই আৰু এতিয়া মই অকণমান স্কিনত লগাই ল'ম বেবী ক্ৰীম। মই মুখখন ৱাছ কৰি আহিছোঁ আৰু এয়া বেবী ক্ৰীমটো লগোৱাৰ পিছত মই 5 মিনিটমান ৰখিছোঁ আৰু এতিয়া ৰখাৰ পিছত মই এতিয়া লগাম হুডা বিউটিৰ এইটো প্ৰাইমাৰ হয়। এইটো প্ৰাইমাৰটো মই অকণমান লগাম। একদম সাধাৰণ চিম্পল মেকআপ এটা আপোনালোকক দেখুৱাম, যাতে আপোনালোকে সকলোৱে কৰি যাব পাৰে। আৰু প্ৰাইমাৰ নহয়, যদি আপোনালোকৰ হাতত লগত নাই তেন্তে আপোনালোকে প্ৰাইমাৰটো স্কিপ কৰিব পাৰে, কোনো কথা নাই। সেই প্ৰাইমাৰটো লগোৱা হ'ল। এতিয়া মই আঁকিম আইব্ৰো, এইটো জেল আইলাইনাৰ হয়, জাষ্ট গ্লোৰ এইটো জেল আইলাইনাৰ হয়। এতিয়া মই আইব্ৰো আঁকিম। মই ব্ৰাউন কালাৰ লৈছোঁ। এতিয়া মই লৈছোঁ, এইটো আছিলে এনৱাইৰ, নামটো কাটি গৈছে না, এনৱাইৰ এইটো কনচিলাৰ, আৰু ইয়াক মই ধুনীয়াকৈ আইব্ৰোটো ছেট কৰি ল'ম। আৰু মই আইশ্বেডো যিহেতু আঁকিম, আইশ্বেডো অঁকাৰ কাৰণে মই আইশ্বেডো বেছটো বনাই ল'ম। লাইটকৈ আঁকিম আৰু লাইটকৈ বনাম আৰু আপোনালোকক দেখুৱাই থাকিম ষ্টেপ বাই ষ্টেপ। আপোনালোকে নিজেও আঁকিব পাৰিব। এতিয়া মই প্ৰথমতে এইখিনি কনচিলাৰখিনি ছেট কৰিম, আৰু এইটো বাবে মই লৈছোঁ গালা পাউডাৰ। ধুনীয়াকৈ ইয়াক কনচিলাৰটো ছেট কৰি ল'লোঁ আৰু এতিয়া মই কৰিম আই মেকআপ। যিহেতু মই গল্ডেন কালাৰৰ এযোৰ কাপোৰ পিন্ধিছোঁ আৰু মই যিহেতু লাইট মেকআপ কৰিম, আৰু আপোনালোকৰ ইয়াৰ পৰা মই একদম গল্ডেন কালাৰ এটা ল'ম আৰু ডাৰ্ক ব্ৰাউন এটা তাৰ বেছটো বনাবৰ কাৰণে ল'ম। ক্ৰিজ লাইনটো বনাবৰ কাৰণে মই এটা ব্ৰাউন কালাৰ ল'ম আৰু এটা গল্ডেন কাপোৰযোৰৰ লগত মিলাকৈ মই এটা গল্ডেন কালাৰ ল'ম, আৰু এতিয়া মই ব্ৰাউন কালাৰেৰে ক্ৰিজ লাইনটো বনাই ল'ম।
এতিয়া মই অলপমান আইলাইনাৰ সেয়া আৰু এতিয়া আমি মোৰ মুখৰ বেচটো বনাই লওঁ। আইলাইনাৰ আঁকা হৈ গ'ল আৰু লাইটকৈ লগাইছোঁ যিহেতু সেইবাবে। আৰু এতিয়া আমি বেচটো বনাই লওঁ। প্ৰথমতে সকলোৰে ঘৰৰ একেবাৰে এফৰ্ডেবল এইটো হৈছে লেকমি। মোৰ শেষ হ'বলৈ হৈছে এইটো লেকমি। এইটোৰ দাম 120 মান হৈছে। আগতে 99, 90 এনেকুৱা আছিলে। এতিয়া এইখিনি মই একেবাৰে কম ৰেঞ্জৰ বস্তু দেখাইছোঁ আপোনালোকে, যাতে আপোনালোকে সকলোৱে ইউজ কৰিব পাৰে সেইবাবে। এইটো লেকমিৰ হয় আৰু এইটো প্ৰথমতে মই অকণমান লগাই ল'ম স্কিনত। এতিয়া যিহেতু মোৰ অলপ ডাৰ্ক চাৰ্কেল আছে, ডাৰ্ক স্পট আছে, সেইবাবে মই অলপমান লৈছোঁ কনচিলাৰ। আমাৰ বেচটো বনোৱা অলৰেডি হৈ গ'ল। এতিয়া মই মোৰ বেচটো ছেট কৰি ল'ম লুজ পাউডাৰেৰে। লাইটকৈ কাজল লগাইছোঁ। মই এতিয়া লগাম মাস্কাৰা। এতিয়া মই লগাম এইটো আইলেছেছ। আপোনালোকে ইচ্ছা কৰিলে আইলেছেছ লগাব পাৰে, নলগাবও পাৰে, সেইটো আপোনালোকৰ কথা। আমাৰ আইলেছেছ লগোৱা হৈ গ'ল। আইলেছেছটো অলপ হেভি হয় কাপোৰ, মই যিহেতু চিম্পল মেকআপ কৰিছোঁ আৰু আইলেছেছটো হেভি। আপোনালোকে যদি লগাব বিচাৰে লগাব পাৰিলে, লগাব বিচাৰিলে নলগালেও কথা নাই। আৰু মই লগাইছোঁ। এতিয়া মোৰ চকু পানী ওলাই গ'ল, সেইবাবে আইলেছেছটো লাহে লাহে খুলি গৈ আছে অকণমান ছেট হৈ যাব বাৰু। এতিয়া মই লগাম অকণমান লিপষ্টিক। আৰু এতিয়া মই লগাব লৈছোঁ এইটো মেট লিপষ্টিক। এইটো মেটমিৰ ৰেড লিপষ্টিক হয়, যিহেতু ড্ৰেছৰ লগত মিলিব সেইবাবে। এতিয়া মই লগাম অকণমান হাইলাইটাৰ। মই ব্লাছাৰ বা ব্লাছ ইউজ কৰা নাই। আৰু এতিয়া মই অকণমান হাইলাইট কৰিম স্কিনখন, যাতে স্কিনখন জিলিকি থাকে সেইবাবে। আৰু মই হাইলাইটাৰৰ বাবে ইউজ কৰিছোঁ চুইচ বিউটিৰ হাইলাইটাৰ।
এতিয়া মই এটা ফুট লগাম আৰু মোৰ অলমষ্ট ৰেডি। হেয়াৰখিনি একেবাৰে চিম্পলকৈ বান্ধি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আজিৰ ভিডিঅ'টো তেন্তে এইখিনিতে সামৰিছোঁ। ধন্যবাদ। বাই বাই। টেক কেয়াৰ।